মহানগরীত পুনের নাহর ফুটুকির আতঙ্ক। সিসিটিভিত বন্দী নাহর ফুটুকির মুক্ত বিচরণ। এটা প্রকাণ্ড নাহর ফুটুকি, এঘরের চোতালত মুক্ত বিচরণ করেছে নাহর ফুটুকিটে। দেখিলেই ভয় লগা এই দৃশ্যবন্দী হয়েছে মহানগরীর সাতগাঁও প্রগতিনগর নিবাসী ডক্টর তাইজুদ্দিন আহমেদর বাসগৃহত থাকা সিসিটিভি ক্যামেরাত। ডক্টর আহমেদর ঘর পুয়াই এইদরে ইফালর পর সিফাল ঘুরি ফুড়ছে প্রকাণ্ড নাহর ফুটুকিটো। আর তার মাজতেই চোতাল সারিবলে অহা লাল বানু বিবি নামর মহিলাগৰাকীক আক্রমণ নাহর ফুটুকিটোর। নাহর ফুটুকিটোর আক্রমণত গুরুতরভাবে আঘাতপ্রাপ্ত হয়ে সম্প্রতি প্রতীক্ষা হাসপাতালত চিকিৎসাধীন হয়ে আছে মহিলাগৰাকী। আরে তো অল্প বাঘটো সুমাইছিল, হ্যাঁ থাকি মানে বাঘটো পুরা গই তাইক মানে হেৰি কৰিছে আৰু আক্রমণ কৰিছে। এইবিলাকত এইবিলাকত মানে হাতুত ভৰিত সবতে আৰু তাৰপিছতে চিঞৰিলোঁ, চিঞৰোতে দেখিলোঁ যে হয়ে একদম বাঘ হয়। তাৰ আমি গোটেইকেইজন মানুহ মানে ভিতৰত সোমাই থাকিলোঁ। তাইজুদ্দিন আহমেদৰ ঘৰৰ পৰা বাঘটোৱে প্ৰৱেশ কৰে ললিত বড়োৰ বাসগৃহত। আৰু তাৰ পিছতে ললিত বড়োৰ ঘৰৰ প্ৰথম মহলত আবদ্ধ হৈ পৰে বাঘটো। খবৰ বিয়পি পৰাৰ লগে লগেই ললিত বড়োৰ ঘৰত ভিৰ কৰেহি উৎসুক জনতাই। সকলোৰে হেঁপাহ নাহৰ ফুটুকি বাঘটোক এবাৰ ওচৰৰ পৰা চোৱাৰ। তিৰোতা মানুহ এটাক তাৰমানে থাপৰাই দিছে, মানে মই এইখিনি দেখা পাইছিলোঁ যেতিয়া মই আহিছিলোঁ, তাৰমানে মই দেখা নাই, মই এতিয়া এইমাত্ৰ আহিলোঁ। ক্ষন্তেক পলমকৈ হলেও ঘটনাস্থলী পালেহি বন বিভাগৰ লোক। আৰু তাৰ পিছতে ট্ৰেংকুলাইজ কৰা হ'ল নাহৰ ফুটুকিটোক। আৰু তাৰ পিছৰ পৰিৱেশ এয়া। উৎসুক জনতাৰ মাজেৰে অজ্ঞান নাহৰ ফুটুকিটোক লৈ যোৱা হ'ল অসম ৰাজ্যিক চিৰিয়াখানালৈ। সাকসেসফুলি মানে বাঘটো ট্ৰেংকুলাইজ কৰিব পৰা হ'ল, সেইটো এটা আনন্দ। দুই এটা সৰু সুৰা ইঞ্জুৰি ঘটনা হৈছে আৰু এইটো হৈছে তাৰমানে মানুহখিনি যিটো মানে ক্ৰাউড সেইটো আনকণ্ট্ৰলিং হোৱাৰ কাৰণে। পিছে বাৰে বাৰে বনাঞ্চল এৰি জনাঞ্চললৈ কিয় ওলাই আহে বন্য প্ৰাণী, ইয়াৰ আঁৰৰ কাৰণ কি, এইসমূহ বিষয় পৰ্যালোচনা কৰাৰ বাবে বন বিভাগৰ বৰমূৰীয়াৰ সময় হ'বনে? কেমেৰা পাৰ্চন পংকজ বৰাৰ সৈতে দীক্ষিতা বৰা আৰু অজয় বৰ্মনৰ ৰিপৰ্ট, নিউজ 18 অসম, নৰ্থ ইষ্ট।